হাই কি খবৰ বাৰু এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি বনাব লৈছোঁ মই ঘৰতে মাংস। এয়া মই পিয়াজখিনি ডাঙৰ ডাঙৰকৈ কাটি ল'লোঁ আৰু মই বিলাহীখিনিও ডাঙৰ ডাঙৰকৈ কাটি লৈছোঁ আৰু এয়া বাতি এটাতে মাংসখিনি ধুই মেলি ল'লোঁ। তেলখিনি গৰম হোৱাৰ পাছতে মই দি লৈছোঁ ইয়াত তেজপাত। আৰু দি লৈছোঁ মই ইয়াত লং, ইলাচি, ডালচেনি। আনফালে মই নহৰু কেইফুটামান গুচাই লৈছিলোঁ, সেনেদৰে দি লৈছোঁ। নহৰুখিনি মই খুন্দনাত খুন্দি লোৱা নাই, এনেদৰে গোটা গোটাকৈ দি দিছোঁ। তাৰ পাছতে মই কাটি লোৱা পিঁয়াজখিনিও দি লৈছোঁ। পিঁয়াজখিনি এতিয়া অকণমান দেৰি ভাজি ল'ম মই। পিঁয়াজখিনি অকণমান দেৰি ভজাৰ পাছতে মই মাংসখিনিও দি লৈছোঁ। এতিয়া মাংসখিনি দিয়াৰ পাছত হাতাৰে এইখিনি লৰাই ল'ম। মাংসখিনি অলপ দেৰি ভজাৰ পাছতে মই দি লৈছোঁ ইয়াত নিমখ। নিমখকণ দিয়াৰ পাছতে মই দি লৈছোঁ ইয়াত এতিয়া হালধি অকণমান। হালধিকণ দিয়াৰ পাছতে দি লৈছোঁ মই কাশ্মীৰী লাল মিৰ্চ পাউডাৰ অকণমানো। তাৰ পাছতে মই বিলাহীখিনি এনেদৰে চাইডে চাইডে এপিচ কৰি পিনি দি গৈছোঁ। বিলাহীখিনি দিয়াৰ পাছতে মই এটা ঢাকনখন লগাই গেছটো কম কৰি এইখিনি সিজিবলৈ দিম আৰু এয়া অলপ দেৰি পাছত ঢাকনখন খুলি চাইছোঁ। এতিয়া মই হেতাৰে আৰু অলপ দেৰি মই এইখিনি লৰাই দিম। এইখিনি অলপ দেৰি হোৱাৰ পাছতে মই দি লৈছোঁ গৰম মছলা অকণমান। গৰম মছলাখন দিয়াৰ পাছত আকৌ অকণমান দেৰি এইখিনি সিজিবলৈ দিম ঢাকনখন লগাই পিনি, গেছটো একদম মিডিয়াম কৰি পিনি। এয়া ধুনীয়াকৈ হৈ গৈছে। বিলাহীখিনি চাওকচোন ইমান ধুনীয়াকৈ গলি পিনি গৈছে। ইয়াত কিন্তু মই পানী ব্যৱহাৰ কৰা নাই অকণমানো। আৰু এই মাংসখিনি হৈ গ'ল। যদি ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব। আপোনালোকে যদি এনেকৈ যদি বনাই নাই খোৱা, এদিন বনাই পিনি খাই চাবচোন, খাবলৈ বহুত ভাল লাগে এনেদৰে।